वेलकम गाइस আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি হল 23 জুলাই ইউনিয়ন বাজাৰ ডে আছিল। তো আজি আমি কোড কেনেকৈ কি ট্ৰেড ললো, ট্ৰেডটোৱে টাৰ্গেট দিলে নে নাই আৰু সেই ট্ৰেডটোৰ পিছৰ সাইকোলজিটো কি আছিল তাক জানিবলৈ আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাই থাকিব। তো আহক ভিডিঅ'টোলৈ আগবাঢ়ো। তো এইখিনিতে আমাৰ এন্ট্ৰি হৈ গৈছে ডাউন সাইডৰ কাৰণে। ষ্টপ লছ আছে 124 পইণ্ট আৰু টাৰ্গেট আছে 200 ৰ পৰা 400 পইণ্ট। তো এতিয়া চাও আহক টাৰ্গেটটো হিট হয় নে নাই। ইয়া দেখা পাইছে মার্কেটে আমাক টার্গেট দিবলৈ গৈ আছে। তো চাই থাকক 400 পইণ্ট টার্গেট আছিল আমাৰ, 200 ৰ পৰা 400 পইণ্ট। তো 400 পইণ্ট টার্গেট দিবলৈ গৈ আছে। ইয়া টার্গেট হিট হৈ গ'ল। শেষত মার্কেটে আমাক ফুল টার্গেটেই দি দিলে, কিন্তু আমি 400 পইণ্ট ল'বলৈ সক্ষম নহ'লো। 200 পইণ্টহে পালোঁ আমি, কাৰণ আমাৰ ট্ৰেইলিং ষ্টপ লছটো হিট হৈ গৈছিলে। গাইজ এইটো আমাৰ আজি ট্ৰেড আছিলে, য'ত ষ্টপ লছ আছিলে 124 পইণ্ট আৰু টাৰ্গেট আছিলে ইয়ালে 400 পইণ্ট। কিন্তু এইটো টাৰ্গেট ল'ব নোৱাৰিলোঁ আমি, 220 পইণ্ট এচিভ কৰিলোঁ টাৰ্গেট, কাৰণ এইখিনিতে ছাপৰ্ট আছিলে। আপুনি চাই যদি এইটো লেভেল, এইটো এটা ছাপৰ্ট জোন আছিলে। তো মাৰ্কেটে ইয়াৰ পৰা ছাপৰ্ট লৈ ল'লে। তো সেইকাৰণে মই কৈছিলোঁ হয়তো ইয়াতে সাইডৱেজ হ'ব পাৰে। লাইভ ষ্ট্ৰীমত কৈছিলোঁ ইয়াতে সাইডৱেজ হ'ব পাৰে, হয়তো আপসাইড যাব পাৰে। তো মই ট্ৰেইলিং ষ্টপ লছ এইখিনিতে দিছিলোঁ, য'ত আমাৰ ট্ৰেইলিং ষ্টপ লছটো হিট হ'ল। কিন্তু আমাৰ টাৰ্গেটটো শেষত দি দিলে। এইটো এডাল কেণ্ডেলে টাৰ্গেট দি দিছে আমাক, কিন্তু আমি ল'ব নোৱাৰিলোঁ। কোনো কথা নাই, কিন্তু আমাৰ যিটো ফাৰ্ষ্ট মোমেণ্টাম সেইটো আমি লৈছোঁ। তো এই ট্ৰেডটোৰ পিছত সাইকোলজিটো মই আপোনালোক এক্সপ্লেইন কৰি আছোঁ, ঠিক আছে। তো মাৰ্কেট আজি গেপা অ'পেন হৈছে। তো গেপা অ'পেন হওঁতে যিসকল চেলাৰ আছিলে যোৱাকালি, তো এই চেলাৰসকল এছ এল এইখিনিতে আছিলে। তো সেইসকল ওলাই গ'ল। তো বাকী বায়াৰ্ছ আছিলে এভেইলেবল মাৰ্কেটত। তো বায়াৰ্ছক উলিয়াব, তো মাৰ্কেট তললৈ আহিব পাৰে। তো সেইবাবে মই ডাউন সাইড ভিউ বনাইছিলোঁ আৰু এইখিনিতে ট্ৰেডটো লৈছিলোঁ। তো এইটোৱে আছিল আজিৰ ট্ৰেডটো লজিক। গতিকে এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ'ছ আৰু লাইভ ষ্ট্ৰীমৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই।